হাই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আৰু এতিয়া কিমান যে গৰম পৰিছে, আপোনালোকৰ ফালে বাৰু এনেকুৱা গৰম পৰিছেনে? ঘৰতো থাকিব নোৱাৰি, ঘৰৰ বাহিৰতো ওলাই যাব নোৱাৰি, ইভেন কিটচেনতো থাকিবই নোৱাৰি। সেয়ে মই ভাবিলোঁ আপোনালোকৰ বাবে কিনো এনেকুৱা ৰেচিপি লওঁ যিটো আপোনালোকে সহজে বনাবও পাৰে আৰু কিটচেনতো বেছি দেৰি থাকিব নালাগে। ভাবি এটা ৰেচিপি পালোঁ যিটো বেছি সময় নালাগে, মাত্ৰ 2 মিনিটছত মেগীৰ বাহিৰে বেলেগ বস্তুও বনাব পাৰি। আজি আমি তাৰে ৰেচিপি শ্বেয়াৰ কৰিম আৰু যিটো আমাৰ ইণ্ডিয়ান ট্ৰেডিশ্যনেল ৰেচিপি। আৰু সেয়া হৈছে কাৰ্ড ৰাইচৰ ৰেচিপি। লৈ আহোঁ। কাৰ্ড ৰাইচ বনাওঁতেও বেছি টাইম নালাগে, হেল্ডি, টেষ্টি আৰু গৰমৰ কাৰণে পাৰফেক্ট হয়। মোৰ ৰেচিপিবিলাক যদি চাই ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এতিয়ালৈ যদি আপোনালোকে চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ছাবস্ক্ৰাইব বাটনটোৱে টিপি দিব। হয়, তেনেহ'লে দেৰি নকৰোঁ, আহক কিটচেনলৈ যাওঁ ব'লক। আৰু এই কাৰ্ড ৰাইচ ৰেচিপি বনাওঁতে আমাক লাগিব দৈ, ভাত মই ইয়াতে লেফ্ট অভাৰ ৰাইচে লৈছোঁ। ৰাতি বনাই থৈছিলোঁ, ৰৈ গ'ল অলপ বেছিকৈ। ভাবিলোঁ আজি কাৰ্ড ৰাইচে বনাই আপোনালোকৰ লগত দেখুৱাইও দিওঁ। আৰু লগতে আছে আমাৰ মিঠাতেল বা ঘি দিব পাৰে। কিছুমানে এয়া ঘিৰতো বনায়, মই মিঠাতেলতে বনাই খাই ভাল পাওঁ, গতিকে মিঠাতেলতে বনাম। আৰু গোটা সৰিয়হ, শুকান জলকীয়া, 1 ইঞ্চিৰ আদা 1 টুকুৰ আৰু নৰসিংহৰ পাত, লগতে ভাজা বুট আৰু ভাজা বাদাম দিলে খাই বেছি ভাল লাগে, সেইকাৰণে ভাবিলোঁ অলপ দিয়ে দিম। আৰু অলপ আমাৰ হিঙো লাগিব, লগতে সোৱাদ অনুসৰি নিমখো লাগিব। আৰু আদাখিনি মই মিহি মিহিকৈ কাটি লৈ ল'লোঁ। ডালিমৰ গুটি ইয়াতে দিবই, ডালিমটো দিলে বেলেগ এটা সোৱাদ আহে। আৰু এতিয়া প্ৰথমতে 2 কাপ ভাত লৈ লৈছোঁ। ভাতখিনি দেখিছে একেবাৰে জৰজৰীয়া ভাত ইয়াতে নল'ব। ইয়াত দেখিছে একেবাৰে কোমল ভাত, অলপ সিজি গ'লেও কোনো কথা নাই, কিন্তু জৰজৰীয়া হ'ব নালাগে, সেনেকুৱা ভাত ল'ব। ইয়াতে মই 2 কাপ ভাত দিছোঁ। আৰু দৈ লৈছোঁ। দৈ ইয়াতে মই ঘৰতে বনোৱা দৈ ব্যৱহাৰ কৰিছোঁ। দৈ কি ধৰণে বনাম তাৰো ভিডিঅ' মই অলৰেডি শ্বেয়াৰ কৰিছোঁ, লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাব পাৰিব। দেখিছে কি মখামখি দৈ হৈছে, আপোনালোকৰো এনেকুৱা দৈ হ'ব, ভিডিঅ'টো চাই ল'ব পাৰে। আৰু ইয়াতে দৈ 1 কাপ দিলোঁ প্ৰথমতে, দেখিছে কি ধুনীয়া মখামখি দৈ। আৰু 1/3 কাপ আৰু দৈ ইয়াতে দি দিছোঁ। দৈখিনিত অলপো পানী হোৱা নাই আমাৰ। আৰু এইখিনি দৈ আৰু ভাতখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ব। আৰু এইখিনি মিক্স কৰি 15 মিনিটৰ কাৰণে থৈ দিব, তেতিয়া আমাৰ ভাততো দৈৰ টেষ্টটো আৰু বেছি আহিছে, সেইকাৰণে 15 মিনিট থ'ব, বহুত বেছি সময়ো থ'ব নালাগে। আৰু যদি অলপ ঠাণ্ডা ভাত খাই ভাল পায় তেতিয়াহ'লে ফ্ৰিজত থৈ দিব, বেছি সোৱাদ লাগিব। কিন্তু বেছি সময় নথ'ব, 15 মিনিটে থৈ দিব। আৰু যদি অলপ মিঠা কৰিব বিচাৰে তেতিয়াহ'লে আধা চামুচ চেনি দিব পাৰে, এয়া অপশ্যনেল হয়। আৰু এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ, লগতে সোৱাদ অনুসৰি নিমখো দিব। এয়া মই আধা চামুচতকৈ অলপ কম নিমখ দি দিছোঁ। তাৰপিছত আপোনালোকে টেষ্ট কৰি চাব, যিটো বেছি কম বেছি হয় সেই অনুপাতে দি দিব। কনচিষ্টেঞ্চিটো এনেকুৱা হ'ব লাগে, যদি কিবা কম হয় দৈ অলপ দিও দিব পাৰে, কাৰণ কিছুমান দৈ বেলেগ হয়, অলপ কিছুমান দৈ পনীয়া থাকে, কিছুমান বেছি গোটা থাকে, সেই অনুপাতে। কিন্তু কনচিষ্টেঞ্চিটো এনেকুৱাই হ'ব লাগে। এতিয়া আহক তৰকাৰ প্ৰিপেৰেশ্যন কৰোঁ। 1/4 কাপতকৈ আধা মই ইয়াতে তেলটো দিছোঁ। তেলখিনি ভালদৰে গৰম হ'ব দিছোঁ। এয়া দেখিছে ধোঁৱা ওলোৱা গৰম হৈয়ে গৈছে। বহুত বেছি গৰম হ'ল কাৰণে মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ, নহ'লে আমাৰ ইয়াতে শুকান জলকীয়া দিলে দোৱাই যাব, সেইকাৰণে টেম্পাৰেচাৰটো কমাৰ পিছত দি দিছোঁ। আৰু লগতে সৰিয়হ দি দিছোঁ। সৰিয়হখিনি বেছিয়েই ফুটিছে, দেখিছেনে, একেবাৰে দেৱালীৰ ফটকাৰ নিচিনা ফুটিব ধৰিছে। আৰু ইয়াতে নৰসিংহৰ পাত কেইটামান দি দিছোঁ, 20-25টা দি দিছোঁ। আৰু এতিয়া আকৌ গেছটো জ্বলাই দিছোঁ। এতিয়া আদা যিখিনি আমি কুটি থৈছিলোঁ সেইখিনি ইয়াতে দি দিছোঁ, লগতে হিং 1/4 টিস্পুন হিং দি দিছোঁ। আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এইখিনি মিক্স কৰা হৈ গৈছে আৰু অলপ ভজা হৈ গৈছে। এতিয়া ভাজি থোৱা বুট আৰু বাদামখিনি ইয়াতে দি দিছোঁ আৰু 2-3 ছেকেণ্ডৰ কাৰণে এইখিনি মিক্স কৰি লৈছোঁ। আৰু আমাৰ তৰকাৰ কাৰণে ৰেডি হৈ গৈছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এইখিনি নমাই থৈছোঁ। কেতিয়াও দৈত একেবাৰে গৰম বস্তু পটককৈ দি দিব নালাগে, অলপ দেৰি ঠাণ্ডা হোৱাৰ পিছত
এই তৰকা ইয়াতে দি দিছোঁ। গোটেইখিনি নাই দিয়া, অলপ থৈ দিছোঁ, আমি পিছত সজাওঁতে দিব লাগিব। আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই এখন কলপাতো কাটি লৈছোঁ। এইটো বস্তু যিহেতু ট্ৰেডিশ্যনেল হয়, কলপাতত দিলে বেছিয়ে ভাল লাগিব খাই, সেইকাৰণে এখন কলপাতো লৈ লৈছোঁ। এয়া মই 3 জনৰ জোখত আজি বনাইছোঁ। আপোনালোকে এই অনুপাতে অলপ কম বেছি কৰিব পাৰে। আৰু ইয়াতে মই কলপাতত দি দিছোঁ আৰু ইয়াৰ ওপৰত অলপমান ভজা বুট, বাদাম আৰু নৰসিংহৰ পাত যে থৈছোঁ সেয়া অলপ দি দিছোঁ সজাই। লগতে যিখিনি আমি ডালিম কাটি থৈছোঁ, ডালিমটো দিলে কিন্তু ইয়াৰ বহুতেই সোৱাদ লাগে। যদি আপোনালোকৰ ডালিম নাথাকে তেতিয়াহ'লে কিচমিচ দিব পাৰে, কাৰণ এটা মিঠা মিঠা ভাবো আহিলে বহুত বেছি ভাল লাগে। আৰু এয়া আমাৰ ৰেডি হৈ গ'ল। দেখিছে, দেখাতে কি ধুনীয়া, খাওঁ খাওঁ লাগি গৈছে। এই গৰমত ঠাণ্ডা ঠাণ্ডা কাৰ্ড ৰাইচ খোৱাৰ মজাটোৱে বেলেগ হ'ব। ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ ছ' মাছ। আজিলৈ আহোঁ, পুনৰ লগ পাম কিন্তু নতুন এটা ভিডিঅ' লৈ।